সেইটো মুখ্যমন্ত্রী স্যার মহোদয়ে যেন ভাবি চাই কথাটো, এবার আমার কথা চিন্তা করব। এয়া এগারী অসহায় বিনিয়োগকারীর ক্রন্দন। ডিবি স্টক ব্রোকিংয়ের প্রবঞ্চনার বলি হওয়া এগারী মহিলাই কান্দি কান্দি মুখ্যমন্ত্রীক আহ্বান জানাইছে। ডিবি স্টক ব্রোকিংয়ের প্রবঞ্চনার তদন্তত অগ্রগতি। মোনালিসা দাস নামৰ যুৱতীক গ্ৰেপ্তাৰ। প্ৰবঞ্চক দীপাংকৰ দাসৰ প্ৰেয়সী মোনালিসা। আৰক্ষীৰ জেৰাত মোনালিসাই প্ৰকাশ কৰিছে গুৰুত্বপূৰ্ণ তথ্য। 27 নৱেম্বৰত বিবাহ ঠিক হৈ আছিল দীপাংকৰ আৰু মোনালিসা। বিনিয়োগকাৰী ধনেৰে আড়ম্বৰপূৰ্ণ অভ্যৰ্থনাৰ আয়োজন কৰিছিল। হোটেল তাজত অনুষ্ঠিত হোৱাৰ কথা আছিল অভ্যৰ্থনা অনুষ্ঠান। 1,00,000 টকাত বুক করেছিল হোটেল। তাই 27 নম্বর বিয়া তাই ঠিক হয়ে আসছিল, হোটেল তাজ বুক করেছে 1,00,000 টাকা তাই বুক করেছে। আর তাই যত ঘর উজান বাজার তাতো তাই কিনা বুক করেছে 25,000-25,000 টাকাতে বুক করেছে তাই। তাই কালি কথাখিনি কইছে যে আপনাদেরকে বাপেক মাকক ধরক, বাপেক মাকে এটু জেদ জানে, মাকে তো কয়ে আছে কান্দি কানি ইনোসেন্ট দেখুয়াই আছে, একো তাই লোক ইনোসেন্ট একো নহয়। কারণ তখন জালত বোয়ারিকে কালি কইছে কথা আমাকে রাতি কালি 10টা কলে কালি সে তাই কলে যে তেওঁলোকৰ বাপেক মাকে দীপাংকৰ পইচা কত আছে, দীপাংকৰ কত এটো চেজ জানে, মাক বাপেকে সব জানে। আৰক্ষীৰ আগত আন এক চাঞ্চল্যকৰ তথ্য মোনালিসাৰ। সোমবাৰলৈ গুৱাহাটীতে আছিল দীপাংকৰ। শনিবাৰে নিজ ঘৰত বিনিয়োগকাৰীৰে বৈঠক কৰিছিল দীপাংকৰে। বৈঠকত উপস্থিত আছিল মোনালিসাও। মঙ্গলবাৰৰ পৰা সন্ধান নাই দীপাংকৰৰ। পুলিশৰ ঘৰত মই গৈছোঁ, তাই কৈছে কি মই ইয়াতে আজি এনেকৈ আছোঁ, সি কোনো মোক কৰি লগ ধৰিব কাৰণে অহা নাই। মই তাইমে ডাউট হৈ গ'ল, এতিয়া তাইকো এৰি থৈ গ'ল নেকি, মানে দীপাংকৰে তাই নিজৰ সন্দেহ হৈ গ'ল। তাই খালি এটা ক'ব, তাহাঁতি শনিবাৰ দিনাখন ইয়াতে আহিছিলে, দীপাংকৰ আছিলে সেইদিনাখন। মনালি মাকে মনে ফোন কৰিছিলে, মানে মাকে দীপাংকৰ মাকে মোনালিসাই অফিচলৈ ঘৰলৈ আহিছিলে, সিও আছিলে সেইদিনাখন, দীপাংকৰো ঘৰতে আছে সেইদিনাখন। এই শনিবাৰলৈকে দীপাংকৰ মোনালিসা আৰু মই ক্লায়েণ্ট আছিলে, তাতে মিটিঙো তাতে কৰিছে এনে ঘৰত। মিটিং কৰি সোমবাৰেও তাই দীপাংকৰক লগ পাইছোঁ বুলি কৈছে, কণ্টেক্টত আছোঁ কৈছে সোমবাৰে তাই। তাই কোৱা কথা মোনালিসাৰ উজান বজাৰৰ ঘৰলৈ সঘনে গৈছিল দীপাংকৰ। বিনিয়োগকাৰীক পঠাইছিল মোনালিসাৰ ঘৰৰ ভিডিঅ'। যোনজনী ছোৱালী এটা লগত বিয়া হ'ব তাই কেনেকৈ গম নাপাব, তাই 2 মাহৰ পিছত বিয়া ছোৱালীগৰাকী। তাই যিটো মই উজান বজাৰত গৈছোঁ, তাই ঘৰত ওচৰ মানুহে কৈছে তাত দীপাংকৰ প্ৰায়ে যায়। মাজতে দীপাংকৰে আমাক এটা ভিডিঅ' দিছিলে যে মই 2 ছেপ্টেম্বৰ ঠিক কৰিম, সেই ঘৰটো মোনালিসাৰ ঘৰ আছিলে। তাই ঘৰৰ পৰাই আমাক দিছিলে, ভিডিঅ' দিছিলে আমাক, আমি কালি সব কথা ক'লে আমাক মোনালিসাই। এতিয়া কথাটো হৈছে তাইও কৈছে দীপাংকৰ কথাটো যদি বাপেক মাকক সোধে তেওঁলোকে ক'ব। মোনালিসাৰ বিস্ফোৰক স্বীকাৰোক্তিৰ আগ ধৰিয়েই তদন্ত আগবঢ়াইছে পল্টন বজাৰ আৰক্ষীয়ে। জালুকবাৰী পদুম্বৰীস্থিত অভিগুণ ৰেচিডেঞ্চিৰ C4 ব্লকত আছে দীপাংকৰৰ পিতৃ সবিন বৰ্মনৰ নামত ফ্লেট। এই ফ্লেটতেই পিতৃ মাতৃৰ সৈতে বাস কৰে দীপাংকৰে। দীপাংকৰৰ পিতৃ মাতৃৰ অভিযোগ যে বিগত 3 দিন ধৰি তেওঁলোকক একাংশ বিনিয়োগকাৰীয়ে আবদ্ধ কৰি ৰাখিছিল, আনকি ঘৰৰ বয় বস্তু ভাঙি লণ্ডভণ্ড কৰাৰ অভিযোগ আনিছে দীপাংকৰৰ পিতৃ মাতৃয়ে। দীপাংকৰৰ পিতৃ ডুমডুমা কলেজৰ প্ৰাক্তন উপাধ্যক্ষ। দীপাংকৰৰ মাতৃও অৱসৰপ্ৰাপ্ত চৰকাৰী কৰ্মচাৰী। কৈছে দীপাংকৰে আমাৰ পইচা সব খাই মাৰি লৈ গ'ল। মই কৈছোঁ মই সেইবিলাক একো নাজানো, নাই তেওঁলোকে নামানে, কৈছে আপোনালোকে জড়িত আছে আৰু ইমান অসভ্য কথা আমাক শুনাইছে, নহয় আমি একো কৰিবলৈ নাই। তাৰপিছত তেওঁলোকে ৰাতি কালি নহয় পৰহি গোটেই ঘৰ ভাঙিব আৰম্ভ কৰিলে। মোবাইল এই মোৰ যি ATM আছে, GS আছে, সববিলাক তেওঁলোকে কাঢ়ি লৈ গৈছে। গতিকে মোৰ হাতত ক'তো যাব নোৱাৰিম এতিয়া মই খাবলৈ। আজি এতিয়াহে আজি 2 দিনৰ মূৰত মই ৰুটি অলপ খাই মানে মোৰ অলপ গাটো ভাল লাগিছে। আনহাতে বিনিয়োগকাৰীসকলে খণ্ডন কৰিছে এই অভিযোগ। তেওঁ 19,00,000 টকা 19 আগষ্টত কেনেকৈ ফাৰ্মত তেওঁ ৰিয়েল ষ্টেট নামৰ কেনেকৈ ফাৰ্মত তেওঁ তোলে, কিয় পইচা তেওঁ ক'ত পালে, আৰু কোনেও তেওঁলোকৰ পৰা জোৰ জবৰদস্তি চেক লোৱা নাই, কোনেও তেওঁলোকৰ ঘৰ ভঙা নাই। আমি শুনামতে আমি কেইটামান ল'ৰাক দেখিছিলোঁ, আমি তেওঁলোকক চিনিও নাপাওঁ। তেওঁলোকে আহি কৈছে ছাৰে নিবলৈ দিছে, টিভি কাপোৰ এইবিলাক ছাৰে লৈ গৈছে। আনকি চিম্বা নামৰ কুকুৰটো মোনালিসাৰ ঘৰৰ পৰা তেওঁৰ যোনগৰাকী প্ৰেয়সী তেওঁৰ ঘৰৰ পৰা লৈ গৈছে। আমি নাই কৰা, আমি তেওঁলোকক এতিয়ালৈকে এনেকৈ চুইও পোৱা নাই। চবে আমি কি ভাবিছিলোঁ মাক বাপেক ইনোচেণ্ট হয়, একো নাজানে। কালিও মইতো অহা নাই বাৰু, কালি থানাতে আছিলোঁ। তেওঁলোকে মানে কান্দি কান্দি কৈছে আমাৰ হেনো তেওঁলোকৰ বস্তু ভাঙিছে বুলি কৈছে, বস্তু কোনো ভাঙা নাই। দীপাংকৰৰ পিতৃয়ে হাত জোৰ কৰি ক'লে
পুত্রে যদি অপরাধ করেছে তার বাবে শাস্তি ভুগিবলে সাজু। সরকারও অনুরোধ করেছো, আরে কি বিভাগও অনুরোধ করেছো, আমার হয় করক আর দোষী শাস্তি দিয়ক। আর যে দীপাঙ্কর বর্মনের যে দোষ করেছে তার শাস্তি ভোগ করবো, আমি মোর পত্নী আর মই সাজু আছো। ডিবি স্টক ব্রোকিংয়ের বিরুদ্ধে পল্টন বাজার থানাত রুজু হয়েছে গোচর। 288/2024 নং গোচর রুজু। বিএনএসর 316/5/3184/35 ধারাত গোচর রুজু। কেবাজনো বিনিয়োগকারী দাখিল করেছে দীপাঙ্কর মোনালিসার বিরুদ্ধে এজাহার। দোষী সাব্যস্ত হলে যাবজ্জীবন কারাদণ্ড পর্যন্ত হব পারে দীপাঙ্কর। ইতিমধ্যেই পলাতক দীপাঙ্করক বিচারি অভিযান আরম্ভ করেছে আরক্ষী। হায়দর আলী, মৃদুল লেখারু, লিজা বরা, ধৃতিরাজ কলিতার সহযোগত নিউজ ডেস্ক রিপোর্ট, এনবি নিউজ, গুৱাহাটী।